সংখ্যক দিন আৰু এই দিনটোত ব্লডিমিৰ জেলেনস্কিৰ তৰফৰ পৰা এটা বৃহৎ মন্তব্য হৈছে জেলেনস্কিয়ে স্বীকাৰ কৰিছে জেলেনস্কিয়ে অসহায়ভাৱে কৈছে যে ইউক্ৰেইনৰ 20% ৰাছিয়াই দখল কৰি পেলালে আৰু জেলেনস্কিৰ এই স্বীকাৰোক্তিক লৈ এটা চৰ্চা চলিছে কিন্তু আমেৰিকা পশ্চিমীয়া দেশে সকলোৱে সহায় কৰিছিল জেলেনস্কিক পুতিনক বাধা দিব বিচাৰিছিলে কিন্তু অৱশেষত ইউক্ৰেইনৰ 20% ৰাছিয়াই দখল কৰিছে আৰু ৰাছিয়ান সেনাই ডনবাসত অতি দ্রুতগতিত আগবাহি গৈছে 99 সংখ্যক দিনত বর্তমান সময় যুদ্ধক্ষেত্রত কেনে পরিবেশ তার খবর লৈছো ওয়ার ব্রেকিংত প্রথমটো আপডেট আমি আপোনালোকক জনায়েছো ইউক্রেনৰ 20% ৰাছিয়াই দখল কৰিছে আৰু এই কথা কোনে স্বীকাৰ কৰিছে এই কথা স্বীকাৰ কৰিছে ব্লডিমিৰ জেলেনস্কিয়ে ইউক্রেনৰ ৰাষ্ট্ৰপতি আজি কৈছে প্ৰথমবাৰলৈ আনুষ্ঠানিকভাৱে জেলেনস্কিৰ তৰফৰ পৰা এই কথা প্ৰকাশ কৰা হৈছিলে জেলেনস্কিয়ে ধাৰাবাহিকভাৱে দাবী কৰি আহিছিলে যে ৰাছিয়াক ইউক্রেনে পৰাস্ত কৰিছে কিন্তু অৱশেষত ইউক্রেনৰ 5% এভাগ পুতিনে দখল কৰিছে অৰ্থাৎ বৃহৎ এটা অঞ্চল ৰাছিয়াৰ দখলত সম্পূৰ্ণ ডনবাস ৰাছিয়াই ধ্বংস কৰি পেলাইছে এই কথা জেলেনস্কিয়ে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত কিছু সময়ৰ আগতে কৈছে ইউক্ৰেইনৰ 20% ৰাছিয়াই দখল কৰিছে ৰাছিয়াই বৃহৎ অগ্ৰগতি লাভ কৰিছে ইউক্ৰেইনৰ পূব প্ৰান্ত ডনবাসত আজি যুদ্ধৰ 99 সংখ্যক দিন আৰু জেলেনস্কিয়ে কৈছে যে ইউক্ৰেইনৰ 5% এভাগ দখল কৰিছে ৰাছিয়ান সেনাই দ্বিতীয়টো খবৰ আমি আপোনালোকৰ বাবে লৈছো দ্বিতীয়টো আপডেট ৱাৰ ব্ৰেকিংত নতুন খবৰ সেভেৰো ডনিয়েস্কৰ এটা ৰাসায়নিক কাৰখানাত আবদ্ধ হৈ আছে যথেষ্ট সংখ্যক লোক এই সেভেৰো ডনিয়েস্কত আছে ইউক্ৰেইনৰ পূব প্ৰান্ত য'ত বৰ্তমান সময়ত যুদ্ধ চলি আছে প্ৰায় 800 লোক আবদ্ধ হৈ আছে এটা বোম শেল্টাৰত ধাৰাবাহিকভাৱে আক্ৰমণ হৈছে মিছাইলেৰে আক্ৰমণ কৰা হৈছে আৰু তাৰ মাজতেই 800 লোক আবদ্ধ হৈ আছে মাৰিঅপলৰ এজব স্থলৰ দৰেই এই ৰাসায়নিক কাৰখানাটোত লোকসকল আবদ্ধ হৈ আছে মাৰিঅপলৰ এজব স্থলত দীঘলীয়া সময় ধৰি যথেষ্ট সংখ্যক ইউক্ৰেইনিয়ান সৈন্য আৰু সাধাৰণ লোক আছিলে ৰাছিয়াৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ এইবাৰ আন এটা প্ৰান্তত এটা কেমিকেল ফেক্টৰী বোম শেল্টাৰত সেভেৰো ডনিয়েস্কত আবদ্ধ হৈ আছে 800 লোক আছে জেলেনস্কিয়ে এই কথা দাবী কৰিছে আৰু জেলেনস্কিয়ে কৈছে যে ৰাছিয়াই তেওঁলোকক অতি ভয়ংকৰভাৱে আক্ৰমণ কৰিছে চহৰখনৰ 50%তকৈ অধিক ৰাছিয়াৰ দখলত আৰু ৰাছিয়াৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ এই লোকসকলে এই কাৰখানাটোৰ বোম শেল্টাৰত আবদ্ধ হৈ আছে আৰু কি হৈ আছে আমি আপোনালোকক তৃতীয়টো খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ ৱাৰ ব্ৰেকিংত তৃতীয়টো আপডেট ইউক্ৰেইনলৈ আমেৰিকাৰ নতুন সাহাৰ্য ঘোষণা জেলেনস্কিয়ে এফালে পৰাস্ত হৈছে পৰাজয়বৰণৰ কথা স্বীকাৰ কৰিছে ৰাছিয়াক ৰুদিবলৈ আমেৰিকাই নতুন সাহাৰ্য ঘোষণা কৰিছে 700 মিলিয়ন ডলাৰৰ অস্ত্ৰ শস্ত্ৰ আমেৰিকাই যোগান ধৰিব ইউক্ৰেইনক ইতিমধ্যে বৃহৎ অস্ত্ৰ শস্ত্ৰ দিছে কিন্তু সহায় কৰিব পৰা নাই ইউক্ৰেইনক ইয়াৰ ভিতৰত এডভান্স ৰকেট ছিষ্টেম অন্তৰ্ভুক্ত এই এডভান্স ৰকেট ছিষ্টেম কি আৰু ইয়াক লৈ কিয় চৰ্চা চলিছে ইয়াৰ কাৰণ হৈছে এই ৰকেট ছিষ্টেমৰ সহায়ত ইউক্ৰেইনে টাৰ্গেট কৰিব পাৰে ৰাছিয়াৰ ভূমিত অৰ্থাৎ ৰাছিয়াৰ ভিতৰত এটেক কৰিব পাৰে প্ৰয়োজনত ইউক্ৰেইনে কিবা কাৰণত ৰাছিয়াৰ ওপৰত আমেৰিকাৰ ৰকেটৰ যদি আক্ৰমণ হয় পৰিস্থিতি ভয়াৱহ হ'ব ৰাছিয়াই কৈ দিছে যে ইয়াৰ আমি প্ৰত্যুত্তৰ দিম আমেৰিকাক স্পষ্টভাৱে ৰাছিয়াই এই কথা জনাই দিছে যে আপোনালোকৰ অস্ত্ৰই যদি আমাৰ দেশত আক্ৰমণ কৰে আমি ইয়াৰ প্ৰত্যুত্তৰ দিম এই ৰকেট ছিষ্টেমৰ জৰিয়তে ৰাছিয়াক আক্ৰমণ নকৰাৰ প্ৰতিশ্ৰুতি জেলেনস্কিয়ে দিছে আমেৰিকাই চৰ্ত বান্ধি দিছে যে এডভান্স ৰকেট ছিষ্টেম আমি আপোনালোকক দিছোঁ জো বাইডেনক প্ৰতিশ্ৰুতি জেলেনস্কিয়ে দিছে কিন্তু এই এডভান্স ৰকেট ছিষ্টেমেৰে নিজৰ ডিফেন্সতহে ব্যৱহাৰ কৰিব পাৰিব আত্মৰক্ষাৰ বাবে ব্যৱহাৰ কৰিব পাৰিব জেলেনস্কিয়ে এই প্ৰতিশ্ৰুতি দিয়াৰ পিছতে আমেৰিকাই এই অত্যাধুনিক অস্ত্ৰ জেলেনস্কিক দিছে আৰু ইয়াৰ মূল কাৰণ হৈছে ডনবাসত যিকোনো মূল্যৰ বিনিময়ত ৰাছিয়াক পৰাস্ত কৰিব লাগে পুতিনক পৰাস্ত কৰিব লাগে ডনবাসত বৃহৎ অগ্ৰগতি পাইছে আৰু সেইবাবে এই কথা উল্লেখ কৰা হৈছে ইউক্ৰেইনলৈ নতুনকৈ আমেৰিকাই সাহাৰ্য ঘোষণা কৰিছে আৰু এই সাহাৰ্যক লৈ আমেৰিকাত জো বাইডেন চৰকাৰ যথেষ্ট সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছে 700 মিলিয়ন ডলাৰৰ অস্ত্ৰ শস্ত্ৰ দিয়া হৈছে আৰু কিবা কাৰণত আমেৰিকাই দিয়া এডভান্স ৰকেট ছিষ্টেমৰ সহায়ত যদি ৰাছিয়াৰ ভূমিত আক্ৰমণ হয় আৰু ইয়াৰ প্ৰত্যুত্তৰ যদি ৰাছিয়াই আমেৰিকাক দিয়ে বিশ্বত পুনৰবাৰ তৃতীয় বিশ্বযুদ্ধৰ আৰম্ভ হ'ব নেকি এই শংকা আকৌ এবাৰ সকলোৰে সন্মুখলৈ আহিছে কিন্তু ইয়াৰ মাজত আন এটা চৰ্চিত বিষয় ভাৰতৰ তেলক লৈ খাৰুৱা তেলক লৈ তাক লৈ আপডেট আছে যুদ্ধৰ মাজতে চতুৰ্থটো ব্ৰেকিং নিউজ আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ ৱাৰ ব্ৰেকিঙত ডাঙৰ খবৰ ৰাছিয়াৰ পৰা ক্ৰয় কৰা তেলক লৈ ভাৰতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভাৰতৰ ওপৰত যথেষ্ট হেঁচা আছিল যে ৰাছিয়াৰ পৰা তেল আপোনালোকে নিকিনিব লাগিলে দেশৰ অৰ্থনীতি শেষ হৈ যাওক ভাৰতে ক'লে ভাৰতে প্ৰয়োজন অনুসৰি দেশৰ প্ৰয়োজন অনুসৰি তেল ক্ৰয় কৰিব অৰ্থাৎ ৰাছিয়াৰ পৰা তেল অহাটো যে স্তব্ধ নহয় ভাৰতৰ তৰফৰ পৰা যি স্পষ্ট কৰি দিয়া হৈছে মে' মাহত ৰাছিয়াৰ পৰা ভাৰতে ৰেকৰ্ড সংখ্যক খাৰুৱা তেল ক্ৰয় কৰিছে আৰু জুনত এই সংখ্যা এই পৰিমাণ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে ৰাছিয়াৰ তেল নিকিনিবলৈ ভাৰতক যথেষ্ট হেঁচা দিছিলে পশ্চিমীয়া দেশে আমেৰিকাই হেঁচা দিছিলে ইয়াৰ পাছতো ভাৰতে তেল ক্ৰয় কৰিছিলে ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আজি এক্সটাৰ্নেল এফেয়াৰ্ছক প্ৰশ্ন কৰা হৈছিলে আৰু তাৰ পাছত কোৱা হৈছে দেশৰ প্ৰয়োজনত আমি ক্ৰয় কৰিম
ভাৰতৰ পিছত বাংলাদেশেও ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰিব বিচাৰিছে বাংলাদেশ আৰু এখন এছিয়াৰ দেশ আন এক অৰ্থনীতি বাংলাদেশেও কৈছে যে আমি ৰাছিয়াৰ তেল ক্ৰয় কৰিম ৰাছিয়াৰ কম মূল্যত যোগান ধৰিছে খাৰুৱা তেল এছিয়াৰ দেশসমূহক আৰু কিদৰে ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰিব পৰা যায় ভাৰতৰ পৰা পৰামৰ্শ বিচাৰিছে বাংলাদেশ ইয়াৰ কাৰণ কি ভাৰতৰ দৰে বাংলাদেশ শক্তিশালী নহয় শ্ৰীলংকাই ইতিমধ্যে ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰিছে আৰু বাংলাদেশে যদি ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰে ইয়াৰ ফলত বাংলাদেশৰ ওপৰতো চেংচন লগোৱা হ'ব পাৰে সেইবাবে বাংলাদেশে এই মুহূৰ্তত ভাৰতৰ পৰা পৰামৰ্শ বিচাৰিছে কিদৰে আমি ৰাছিয়াৰ তেল ক্ৰয় কৰিব বিচাৰোঁ চীনেও এতিয়া ক্ৰমান্বয়ে ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰিছে আৰু ইউৰোপৰ পৰিৱৰ্তে এছিয়া হৈ পৰিছে ৰাছিয়াৰ বাবে নতুন বজাৰ ৰাছিয়া আৰু এছিয়াৰ মাজৰে সম্পৰ্ক আমেৰিকা ইউৰোপীয় দেশ আদিৰ বাবে ভাবুকি হৈ পৰিছে আৰু সেইবাবেই ভাৰত চীন শ্ৰীলংকা বাংলাদেশ আদি দেশৰ ওপৰত হেঁচা দিয়াৰ চেষ্টা কৰিছে পশ্চিমীয়া দেশসমূহ ইয়াৰ পাছতো ভাৰতে কৈছে নিজৰ প্ৰয়োজনত দেশৰ প্ৰয়োজনত ভাৰতে খাৰুৱা তেল ৰাছিয়াৰ পৰা ক্ৰয় কৰি থাকিব আমাৰ লগত দৃশ্যাংক আছে আমি দৃশ্যাংক দেখুৱাম যে কিদৰে বৰ্তমান সময়ত পূব প্ৰান্তত যুদ্ধ চলি আছে আৰু কিদৰে 20% ইউক্ৰেইন পুটিনে যুদ্ধৰ 99 দিনত দখল কৰিলে আমি এটা দৃষ্টাংক দেখুৱাইছোঁ ইউক্ৰেইনৰ পূব প্ৰান্তত ৰাছিয়ান সৈন্য বাহিনী ৰাছিয়ান টেংক ৰাছিয়ান আৰ্টিলেৰী ৰাছিয়ান বাহন এইদৰে দ্ৰুতগতিত আগবাঢ়িছে এয়া হৈছে ৰাছিয়াৰ অগ্ৰগতিৰ আন এক দৃশ্যাংশ এখনৰ পিছত আন এখন গাঁও চহৰ অঞ্চল ৰাছিয়াই দখল কৰি পেলাইছে 20% ইউক্ৰেইন ৰাছিয়াৰ দেশ দখলত 1/5 ৰাছিয়ান সেনাই দখল কৰিছে যুদ্ধৰ 99 দিনত এয়া ৰাছিয়াৰ শক্তি দেখিবলৈ পোৱা গৈছে আমেৰিকাৰ পশ্চিমীয়া দেশে যথেষ্ট অস্ত্ৰ শস্ত্ৰ দিছে ইউক্ৰেইনক কিন্তু ইয়াৰ পাছতো জেলেন্সকিয়ে নিজৰ দেশক ৰক্ষা কৰিব পৰা নাই বহু লোকৰ ইতিমধ্যে মৃত্যু হৈছে আৰু জেলেন্সকিয়ে আজি স্বীকাৰ কৰিছে যে ডনবাছ শেষ হৈ গৈছে 20% আমি দেশ হেৰুৱাইছোঁ ইয়াৰ কাৰণ হৈছে ৰাছিয়াৰ শক্তি আৰু দৃশ্যাংশ আছে আমি আন দৃশ্যাংশ দেখুৱাম কিদৰে ৰাছিয়াই আন শক্তিশালী অস্ত্ৰ ব্যৱহাৰ কৰিছে ৰাছিয়াৰ টচ মিছাইল ছিষ্টেম এই টচ মিছাইল ছিষ্টেমৰ লগত ফেৰ মাৰিবলৈ এই মুহূৰ্তত আমেৰিকাৰ তৰফৰ পৰা এডভান্স ৰকেট ছিষ্টেম দিয়া হৈছে টচৰ সহায়ত ৰাছিয়াৰ যি টচ মিছাইল ছিষ্টেম আছে মাল্টি ৰকেট ছিষ্টেম আছে ইয়াৰ সহায়ত কম সময়তে এই মিছাইল ছিষ্টেম বিভিন্ন প্ৰান্তত লৈ যাব পৰা যায় আৰু যি আক্ৰমণ কৰিব পৰা যায় অতিকৈ কম সময়ত নিখুঁতভাৱে বহু লক্ষ্যত ই আঘাত কৰিব পাৰে ৰাছিয়াৰ বাবে এই যুদ্ধত শক্তিশালী হৈ পৰিছে এই টচ ছিষ্টেম বহু দৃশ্যাংশ আছে আটাইকেইটা দৃশ্যাংশ এটা এটাকৈ আমি আপোনালোকক দেখুৱাই পেলাম টচৰ জৰিয়তে নিখুঁতভাৱে ৰাছিয়ান সেনাই আঘাত কৰিছে ইউক্ৰেইনিয়ান সেনাবাহিনীৰ ঘাটি Дорога, спокойно, готовы.